হেই গাইজ, মৌসুমী আলি ফাহে। নমস্কাৰ, মই তৃষ্ণা। হেল্ল' এভৰিওৱান, নমস্কাৰ, মই তৰালী। নমস্কাৰ, মই বিকাশ পাঠক। নমস্কাৰ, মই কৃষ্ণৰাজ কাশ্যপ। হেল্ল' এভৰিওৱান, মই ধীৰাজ। নমস্কাৰ, মই মৌসুমী কলিতা। মই বাপনে কৈছোঁ। নমস্কাৰ, মোৰ নাম সুমি দাস। নমস্কাৰ, মই নিজৰা কলিতা। নমস্কাৰ, মই কুঞ্জন দাস। নমস্কাৰ, মোৰ নাম সোনিয়া প্ৰজা। নমস্কাৰ, মই নয়ন। হেল্ল', গুড ইভিনিং গাইজ, মই জনাথন নায়ক। হাই ফ্ৰেণ্ডছ, হাই ফ্ৰেণ্ডছ, মোৰ নাম চেমন ফুকন। হেল্ল' ফ্ৰেণ্ড, হাই সঞ্জীৱ দা। মোৰ নাম ইকবাল হুছেন। হেল্ল', মই জিতেন দাস। হেল্ল' গাইজ, মোৰ নাম বল্লভ ৰাজবংশী। হেল্ল' এভৰিওৱান, নমস্কাৰ। নমস্কাৰ, মোৰ নাম হৈছে বিলিয়ম নায়ক। হাই সকলোকে নমস্কাৰ, মই শ্ৰী উমেশ তান্তি। হাই, মই কুকি কলিতা। নমস্কাৰ, মই নজু। নমস্কাৰ, মই কণিকা। নমস্কাৰ, মোৰ নাম শ্ৰী পংকন দাস। নমস্কাৰ, মোৰ নাম ৰাইনা মালি। নমস্কাৰ বন্ধু। হাই, নমস্কাৰ। নমস্কাৰ, মই হিমাদ্ৰী। নমস্কাৰ, মই সেমিন। নমস্কাৰ বন্ধু বান্ধৱীসকল। হাই, দিছ ইজ সুনীত সঞ্জু। হাই এভৰিওৱান, মাই চেল্ফ পৰিক্ষিত বৰাইক। হাই গাইজ, মোৰ নাম পপি দাস, ইউটিউব চেনেল। হাই, হেল্ল' গাইজ। জানিবলৈ পাই বহুতেই ভাল লাগিছে যে বৰদৈচিলা গ্ৰুপৰ যোনটো ইউটিউব চেনেল আজি 1 লাখ ছাবস্ক্ৰাইবাৰ পাবলৈ সক্ষম হ'ল। চ' টু দ্য এণ্টায়াৰ টীম, স্পেচিয়েলি জিতেন্দ্ৰ আৰু সঞ্জীৱলৈ মোৰ বহুত বহুত শুভেচ্ছা থাকিল। আগুৱাই যোৱা আৰু যাতে এনেকৈ ভাল ভাল ভিডিঅ'জ আমি চাবলৈ পাওঁ। আমাৰ বেষ্ট উইচেছ তোমালোকৰ লগত আছে। থেংক ইউ ছ' মাছ। ফাৰ্ষ্ট টাইম কংগ্ৰেচুলেশ্যন জিতেন্দ্ৰ এণ্ড সঞ্জীৱ ছাৰ, তেওঁলোকৰ যিটো ইউটিউব চেনেল আজি 1 লাখ ছাবস্ক্ৰাইবাৰ হৈছে, তো মই তেওঁলোকক শুভেচ্ছা জ্ঞাপন জনাইছোঁ। তেওঁলোকৰ লগত মই বহুত ভিডিঅ' কৰিছোঁ, ডান্স কৰিছোঁ, বহুত ভাল লাগিছে, বহুত ছাপৰ্ট পাইছোঁ। চ' বহুত ভাল লাগে তেওঁৰ লগত কাম কৰি। আৰু তেওঁলোকে বহুত কষ্ট কৰিছে, আজি কষ্টৰ ফলত এইটো পৰ্যন্ত আহি পাইছে। তো গোটেই অসমবাসীয়ে যাতে তেওঁলোকক মৰম আৰু ছাপৰ্ট কৰি আগুৱাই লৈ যায় তাকে কামনা কৰিছোঁ। আকৌ এবাৰ মোৰ ফালৰ পৰা গোটেই বৰদৈচিলা ডান্স গ্ৰুপ আৰু আপোনালোকলৈ শুভেচ্ছা জ্ঞাপন থাকিল। থেংক ইউ। যিটো সিহঁতে ইউটিউব চেনেলত নিজৰ মিউজিক ভিডিঅ'বোৰ সিহঁতে আপলোড কৰে, সেই ইউটিউব চেনেলটোৰ নামটো হৈছে জিতেন্দ্ৰ আৰু সঞ্জীৱ। এই জিতেন্দ্ৰ আৰু সঞ্জীৱ ইউটিউব চেনেলটো আজি 1 লাখ ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰিলে, আৰু এই শুভক্ষণত জিতেন্দ্ৰ আৰু সঞ্জীৱক মই বহুত বহুত শুভেচ্ছা জনাইছোঁ, যাতে এই 1 লাখ ছাবস্ক্ৰাইবাৰ 1 মিলিয়ন ছাবস্ক্ৰাইবাৰলৈ কনভাৰ্ট হয়, 1 মিলিয়ন ছাবস্ক্ৰাইবাৰলৈ ইনক্ৰিজ হয়, তাৰে মই শুভেচ্ছা জনাইছোঁ, তাৰে মই কামনা কৰিছোঁ। আৰু এনেকৈ জিতেন্দ্ৰ আৰু সঞ্জীৱ যাতে আগুৱাই যোৱা, তাৰে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। খুব ভাল লাগিল অসমৰ জনপ্ৰিয় ডান্স গ্ৰুপ বৰদৈচিলা ডান্স গ্ৰুপৰ আজি 1 লাখ ছাবস্ক্ৰাইবাৰ হ'ল। গতিকে মই সমূহ বৰদৈচিলা ডান্স গ্ৰুপৰ মেম্বাৰ্ছ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আশা কৰোঁ আগলৈ যাতে তেওঁলোকে ভাল ভাল ভিডিঅ' দিয়ে অসমবাসী ৰাইজক। ধন্যবাদ। প্ৰথমতে বৰদৈচিলা ডান্স গ্ৰুপৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। বিশেষকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ জিতেন্দ্ৰ নাথ, লগতে সঞ্জীৱ নাথ মোৰ ভাইটি। তেখেতসকলৰ যি ইউটিউব চেনেল আছে, তেখেতসকলৰ ছাবস্ক্ৰাইবাৰ 1 লাখ পাৰ কৰিছে, খুব ভাল খবৰ। মোৰ লগতে গোটেই অসমবাসীৰ বাবে ভাল খবৰ, কাৰণ তেখেতসকলৰ কামবোৰ মানুহে ভাল পাইছে, দৰ্শকে আদৰি লৈছে, আৰু মোৰ বিশ্বাস তেখেতসকলে ভৱিষ্যত আৰু ভাল ভাল কাম কৰি যাব, তাৰে কামনা কৰিছোঁ। ধন্যবাদ। বৰদৈচিলা ডেন্স গ্ৰুপৰ যিটো ইউটিউব চেনেল, সেই চেনেলটোৱে আজি 1 লাখ ছাবস্ক্ৰাইবাৰ পাবলৈ সক্ষম হ'ল। গতিকে বৰদৈচিলাৰ গ্ৰুপৰ সমূহ কৰ্মকৰ্তালৈ তথা লগতে স্পেচিয়েলি মই সঞ্জীৱ আৰু জিতেন্দ্ৰলৈ আন্তৰিক শুভেচ্ছা থাকিল, আৰু লগতে তেওঁলোকে আৰু ভাল ভাল কাম কৰি যাওক মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। ধন্যবাদ। হেল্ল' এভৰিওৱান, এনেই খুবেই ভাল লগা খবৰ যে আমাৰ মৰমৰ জিতেন্দ্ৰ দাস, সঞ্জীৱ দাৰ ইউটিউব চেনেলটো 1 লাখ ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হ'ল। তেওঁৰ খবৰটো শুনি সঁচাকৈ বহুত ভাল লাগিছে। সঞ্জীৱ আৰু
জিতেন্দ্ৰ দা, তোমালোকে এনেকৈ সদায় আগুৱাই গৈ থাকা, আজি তোমালোকৰ চেনেলৰ 100K ছাবস্ক্রাইবাৰ কমপ্লিট হৈ গ'ল, সঁচাকৈ খুব ভাল লাগিছে শুনি। আৰু এনেকৈ ধুনীয়া ধুনীয়া কামবোৰ কৰি কৰি গৈ থাকা, ধুনীয়া ধুনীয়া কামবোৰ অসমবাসী ৰাইজক এনেকৈ উপহাৰ দি যোৱা, তোমালোকক সঁচাকৈ সকলোৱে ইমান ধুনীয়াকৈ আদৰি লৈছে আৰু আগলৈও এনেকৈ ধুনীয়াকৈ আদৰি লৈ থাকিব। পোনপ্ৰথমে ভেৰি ভেৰি বিগ কংগ্ৰেচুলেশ্যন টু জিতেন্দ্ৰ দা এণ্ড সঞ্জীৱ দা, বিকজ তেওঁলোকৰ ইউটিউব চেনেলটোৱে ইতিমধ্যে মোৰ দেন 1 lakh ছাবস্ক্রাইবাৰ পাবলৈ সক্ষম হৈছে। তেওঁলোকৰ চেনেলটো যাতে আৰু আগুৱাই যাওক তাৰে কামনা কৰিছোঁ। আজি বৰ ভাল এটা খবৰ পাইছোঁ, আমাৰ মৰমৰ ভাইটি জিতেন্দ্ৰ এণ্ড সঞ্জীৱ ইহঁতৰ ইউটিউব চেনেলটো আজি 1 lakh ছাবস্ক্রাইবাৰ পালেহি। আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আজি তেখেতসকলৰ যি ইউটিউব চেনেল আছে 1 lakh ছাবস্ক্রাইবাৰ সম্পূৰ্ণ হ'ল। আৰু আজি বৰদৈচিলা ডান্স গ্ৰুপৰ যি নতুন নতুন ভিডিঅ' আপোনালোকে যোনটো ইউটিউব চেনেলত পাই থাকে সঞ্জীৱ জিতেন্দ্ৰ, তাত 1 lakh ছাবস্ক্রাইবাৰ হোৱাৰ বাবে সকলো টীমকে, বৰদৈচিলা ডান্স গ্ৰুপক মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বৰদৈচিলা ডান্স গ্ৰুপক শুভেচ্ছা জ্ঞাপন কৰিছোঁ 1 lakh ছাবস্ক্রাইবাৰ বাবে। আৰু সকলোকে আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ দাদাহঁতক যেনেকৈ, আমাৰ বৰদৈচিলা ডান্স গ্ৰুপক যেনেকৈ ছাপৰ্ট কৰিছে, আগলৈ ছাপৰ্ট কৰি যাওক বুলি। থেংক ইউ ছ' মাছ।